开始谈论在 SBM 开始谈论为什么不在行业Hello everyone, welcome back to our channel Sisters Masti 97. ইতিমধ্যে গম পাইছেই যে আজিৰ ব্লগটো হৈছে দুৰ্গা পূজাৰ ব্লগ পূজা চাবলৈ আমি মৰাণলৈ গৈছিলোঁ গতিকে আজিৰ এই ভিডিঅ'টোত মৰাণত পূজা কেনেকৈনো পাতিছিলে ক'ত ক'ত পাতিছিলে আৰু কেনেকৈ সুন্দৰ সুন্দৰকৈ ডেক'ৰেশ্যন কৰিছিলে এই গোটেইবোৰ আপোনালোকে আজিৰ এই ভিডিঅ'টোত দেখা পাব গতিকে ভিডিঅ'টো সম্পূৰ্ণকৈ আৰু শেষলৈকে চাই যাব গোটেই মৰাণখনৰ দৃশ্য দেখুৱাবলৈ চেষ্টা কৰিছোঁ মণ্ডপৰ পৰা ওলাই আহিয়ে খুৰাক লগ পালোঁ দেখিছোঁ খুৰাই সুন্দৰ দৃশ্যবোৰ কেমেৰাত বন্দী কৰি আছে আৰু মোৰ কেমেৰাত বন্দী হৈ ৰ'ল তেওঁ তাৰপাছত আৰু আমি অন্য এটা পূজা মণ্ডপলৈ আহিলোঁ ইয়াত আহি দেখিছোঁ আৰতি হৈছে গতিকে ইয়াত অলপ এইবাৰ আকৌ অন্য এটা পূজা মণ্ডপৰ দিশে আগবাঢ়ি গৈছোঁ ডেক'ৰেশ্যন চাওক ইয়াৰ পৰাই দেখি ভাল লাগিছে ভিতৰলৈ সোমাই গ'লে আৰু কিমান যে ভাল লাগিব চাই যাওক Oh,
মৰাণৰ পূজা মণ্ডপসমূহৰ ভিতৰত আটাইতকৈ চকু লগা পূজা মণ্ডপটো হৈছে চন্দ্ৰায়ণ থ্ৰীৰ এই পূজা মণ্ডপটো। চন্দ্ৰায়ণ থ্ৰীৰ আকাৰত পূজা মণ্ডপ সাজি ওলোৱাটো সঁচাকৈ এটা প্ৰশংসনীয় বুলিয়েই ক'ব লাগিব। মোৰ কিন্তু খুব ভাল লাগিছে এই মণ্ডপটো। পূজা মণ্ডপ ফুৰি এতিয়া ঘৰলৈ যোৱা সময় হৈ গ'ল আৰু যোৱাৰ আগতে বেলুন এটা লৈ লৈছোঁ, নহ'লে পূজা পূজা নালাগিব নহয়। চুংকুৰ বেলুন নেকি? সোমোৱাৰ লগে লগে ফুটি গ'ল, কালি ল'ব লাগিব। বেলুনো ফুটি গ'ল, পূজা শেষ। আজি হৈছে বিজয়া দশমী। আজি মা আৰু ময়ে ওলাই আহিলোঁ, বাকীকেইজন নাহিলে। আৰু আজিও মানুহৰ সমাগম চক, ইমান বেছি ভাল।
Thank you.